কোনো শীর্ষ নেতাই কেতিয়াও কোৱা নাই যে কংগ্ৰেছৰ লগত এলায়েন্স কৰিব, কাৰণ কংগ্ৰেছৰ অপকৰ্ম অনীতি, কাৰণ আপোনালোকে জানে যে কংগ্ৰেছ অনীতিৰ বাবেই অসম গণ পৰিষদ দলৰ জন্ম, কাৰণ 1983 চনত যিখন গভৰ্ণমেণ্ট ইয়াত আছিল সেই সময়ত কেনে এটা পৰিৱেশ সৃষ্টি হৈছিল, 855 শ্বহীদ হৈছিল 79-85 চনলৈ ভিতৰত, আৰু তাৰ ফলশ্ৰুতিতে অসম গণ পৰিষদ দলৰ জন্ম। গতিকে কংগ্ৰেছৰ লগত এই কথাবোৰ এইবিলাক সাধু কথা বাহিৰে অন্য একো, কাৰণ কংগ্ৰেছৰ লগত মিত্ৰতাৰ কথা কৈছে কোনে? এইবিলাকতো কৈছে বিজেপিয়ে, কৈছে বিজেপিয়ে আনহোলি এলায়েন্স বুলি কৈছে আজি। গতিকে সেইখিনি কথা মই আৰু পুনৰ ক'ব খোজা নাই, এই কথাখিনি এটা সুকীয়া চেপ্টাৰ, কিন্তু আমি এই ইছ্যুটোৰ ক্ষেত্ৰত আমি পূৰ্বৰে পৰা লাগি আছোঁ আৰু জোৰদাৰ গতিত আমি আহি থকা দিন।